পলিটিক্যাল পাৰ্টিবোৰে ইলেকশ্যনত মেনিফেষ্টো দিয়াটো দেখা পাইছে মেনিফেষ্টো সদায় আপোনাৰ ৰিলিজ কৰে ইলেকশ্যনৰ টাইমত কিন্তু আমি যে নিজৰ লাইফত নিজৰ বিজনেছত নিজৰ মাৰ্কেটিং কেম্পেইনতো আমি মেনিফেষ্টো বনাব লাগে সেই বিষয়ে ডিছকাছ কৰিম আজি আমি ডিছকাছ কৰিম মাৰ্কেটিং সিক্ৰেট সেইটো হৈছে মেনিফেষ্টো আমি কিহৰ কাৰণে ক্ৰিয়েট কৰিব লাগে নিজৰ বিজনেছত আৰু মাৰ্কেটিং কেম্পেইনত যদি আপুনি জানিব বিচাৰে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব এতিয়া মেনিফেষ্টো বনোৱাৰ মেইন ৰিজনটো হ'ল আমি যেতিয়া বিজনেছটো ক্ৰিয়েট কৰোঁ অথবা মাৰ্কেটিং কেম্পেইন এটা বনাওঁ যেতিয়া আমি নতুন এটা আইডিয়াৰ ওপৰত কাম কৰোঁ নতুন এটা বিজনেছৰ ওপৰত কাম কৰোঁ তেতিয়া ছাবকনচিয়াছ মাইণ্ডত আমাৰ সদায় এটা ভয় থাকে সদায় এটা ফিয়াৰ থাকে ফিয়াৰ টু আননোন বুলি কয় যাক এই কামটো হ'বনে নাই কামটো কমপ্লিট কৰিব পাৰিম নে নাই সেই সকলো মানুহৰে থাকে সকলো মানুহৰ সকলো লেভেলৰ মানুহতে প্ৰথমবাৰ এফ্ৰেড হোৱা দেখা যায় ভয় খোৱা দেখা যায় যোনটো আমাৰ নতুন কাম কৰাৰ সময় সেইটো কাৰণে আমি ৰিটেনভাৱে আমি লিখিব লাগে আমাৰ গোল কি আমি কি পাব বিচাৰিছোঁ আমাৰ কোৰ ভেলুটো কি যাক আমি কম্প্ৰমাইজ কৰিব নিবিচাৰোঁ আমাৰ ৱৰ্কিং কালচাৰটো কেনেকুৱা হ'ব আমি কেনেদৰে কাম কৰিম অনলাইন কেনেকৈ কাম কৰিম অফলাইন কেনেকৈ কাম কৰিম লিড জেনেৰেশ্যন কেনেকৈ কৰিম কি আমাৰ যোনটো মেছেজৰ টোন থাকিব সেইটো ফ্ৰেণ্ডলি হ'বনে অথৰিটি দেখাবৰ কাৰণে কৰিম নে ফ্ৰেণ্ডলি টাইপ হ'ব নে আমি কেনেকৈ মানুহৰ লগত ইণ্টাৰেক্ট কৰিম এই সকলোবোৰ মেনিফেষ্টত আমি লিখিব লাগিব যোনটো আমাৰ এনভাইৰনমেণ্টটো কেনেকুৱা হ'ব সেইটো আমাৰ ডিটাৰমাইন কৰিব যদি আমি নিলিখোঁ তেতিয়া আমি ট্ৰেক কৰিব নোৱাৰিম আমাৰ যোনটো জাৰ্ণি আছে জাৰ্ণিটো আমি ট্ৰেক কৰিব সেইটো কাৰণে সদায় আমাৰ এটা মেনিফেষ্টো হ'ব লাগে ৰিটেন মেনিফেষ্টো থাকিব লাগে আৰু আমাৰ টীম মেম্বাৰক সকলোৰে হাতত থাকিব লাগে সকলোৱে গম পাব লাগে আমি কিমান দূৰ আগবাঢ়িছোঁ আৰু কিমান পাবলৈ বাকী আছে আৰু আমাৰ যোনটো কোৰ ভেলু আছে সেই সকলোৱে মেনিফেষ্টত থাকিব লাগে যোনটো কোৰ কালচাৰ বুলি কয় কেনেকৈ আমি এক্সপ্ৰেছ কৰিম নিজৰ মাৰ্কেটিং মেছেজটো কেনেকৈ আমি নিজক এক্সপ্ৰেছ কৰিম মাৰ্কেটত এই সকলোবোৰ মেনিফেষ্টত থাকিব লাগে আৰু আমাৰ সকলোবোৰ টীম মেম্বাৰে গম পাব লাগে মেনিফেষ্টত আমি নিজৰ ধৰক আমাৰ যোনটো বিলিভ আছে আমি কিমান দূৰ আজি এইটো ষ্টেজত কিমান কোনটো জেগাত আছোঁ আৰু কোনটো জেগাত পাব বিচাৰিছোঁ এই সকলোবোৰ আমি আহি যাব মেনিফেষ্টৰ ভিতৰতে আৰু মেনিফেষ্টো লিখিলে কি হয় যেতিয়া আমি নিজৰ কালচাৰটো মাইণ্ডত সোমাই গ'ল আমি এনেকুৱা কালচাৰত মানে কামটো কৰিম এনেকুৱা আমাৰ ফ্ৰেণ্ডলি হ'ব নে কেনেকুৱা হ'ব নিজৰ অথৰিটি দেখাম নে সেইবোৰ যেতিয়া আমি এক্সপ্ৰেছ হ'ব তেতিয়া যোনবোৰ মানুহে আপোনাৰ লগত কানেক্ট কৰিব তেওঁলোকে আপোনাৰ পৰা বাই কৰিব আৰু যোনবোৰে আপোনাৰ লগত কানেক্ট নকৰিব তেওঁলোকে ৰিপেল হৈ যাব অৰ্থাৎ মাৰ্কেটিঙত সকলোকে ডাঙৰ কথাটো হ'ল যে আমি অকল এট্ৰেক্ট কৰিব নাচাওঁ মাৰ্কেটিংটো সকলোৰে কাৰণে নহয় মাৰ্কেটিংটো যোনটো আপোনাৰ প্ৰডাক্ট আছে যোনটো প্ৰডাক্টটো কাৰ কাৰণে বনাইছে সেইসকলেহে কানেক্ট কৰিব গতিকে তেওঁ এটা ভাল কানেকশ্যন হ'ব যোনটোৰ দ্বাৰা আপোনাৰ টাৰ্গেটেড অডিয়েঞ্চত আৰু যোনে কানেক্ট নকৰিব আপোনাৰ কালচাৰৰ লগত তেওঁলোকে ৰিপেল হ'ব যোনটো এটা মাৰ্কেটিঙত বহুত ভাল কথা হয় আমি মাৰ্কেটিং এটা ভাল মাৰ্কেটিং কেম্পেইন মানে অকল এট্ৰেক্ট কৰা নহয় মানুহ যোনবোৰ আপোনাৰ লগত কানেক্ট হৈছে তেওঁলোকক এট্ৰেক্ট কৰা আৰু যোনবোৰ আপোনাৰ লগত কানেক্ট কৰা নাই তেওঁলোকক ৰিপেল কৰা সেইটো এটা ভাল মাৰ্কেটিং আৰু এইটোৱে আছিল আজি ভিডিঅ'টো যদি ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু ডিজিটেল মাৰ্কেটিঙৰ দ্বাৰা আপুনি গমেই পায় আজিকালি কেনেকৈ এটা সৰু বিজনেছ এটা ডাঙৰ বিজনেছলৈ কনভাৰ্ট কৰিব পাৰি অনলাইন লৈ যাব পাৰি অতি সহজত অনলাইন চেল কৰিব পাৰি সেইটো কাৰণে মই এটা পেকেজ হিচাপে বনাইছোঁ 5 ডে স্মল বিজনেছ ট্ৰেন্সফৰ্মেশ্যন চেলেঞ্জ মাষ্টাৰ ক্লাছ এইটো এটা অনলাইন ৱৰ্কশ্বপ হয় যেতিয়া আপুনি চাইন আপ কৰিব তেতিয়া আপুনি গোটেইখিনি এক্সেছ পাব আৰু ঘৰতে বহি যিকোনো টাইমত আপুনি এই ভিডিঅ'বোৰ চাব পাৰিব প্ৰি ৰেকৰ্ডেড ভিডিঅ' হয় যিকোনো টাইমত চাব পাৰিবা উইদিন 5 ডেজ যেতিয়া আপুনি গোটেই 5 ডেজৰ ভিতৰত আপুনি শিকিব তাৰপিছত আফটাৰ 5 ডেজ আপুনি নিজৰ বিজনেছটো ট্ৰেন্সফৰ্ম কৰিব পাৰিব অনলাইন লৈ যাব পাৰিব গতিকে যদি আপুনি নিজৰ বিজনেছটো ট্ৰেন্সফৰ্ম কৰিব বিচাৰিছে অনলাইন লিড জেনেৰেট আৰু চেলৰ যোনটো প্ৰচেছ আছে সেইটো অট'মেট কৰিব বিচাৰিছে অনলাইন তেতিয়াহ'লে ডেছক্ৰিপশ্যনত লিংকটো আছে ডেছক্ৰিপশ্যনত যাওক ডেছক্ৰিপশ্যনত গৈ পেলাই চাইন আপ কৰক তেতিয়াহ'লে আজিলৈ ইমানেই মোৰ নাম ৰূপম শৰ্মা মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু চেলছ ফানেল এক্সপাৰ্ট ধন্যবাদ